নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জানাইছোঁ আপোনালোকৰ বৰমাচিলাৰ এক্সাম দি আসামলৈ। তো আজি এটা বিশেষ ছিজন হ'ব, যিটো ছিজনত আপোনালোকে দেখিবলৈ পাব আপোনালোকৰ যি আসাম হিষ্ট্ৰী আছে, আসাম হিষ্ট্ৰী মডাৰ্ণ পাৰ্ট 1901 চনৰ পৰা আপোনালোকে দেখিবলৈ পাব, 1901 চনৰ পৰা আপোনালোকে দেখিবলৈ পাব একদম আপ টু 2014 মানলৈকে কি হিষ্ট্ৰী ঘটি আছে অসমত, সম্পূৰ্ণ আপোনালোকে এই পোনপটীয়াকৈ এই চেনেলত আপোনালোকে দেখিবলৈ পাব। তো পলম নকৰি আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি থওক, যাতে এই আপডেটসমূহ সদায় পাই থাকে। আৰু আসাম হিষ্ট্ৰী আমি স্পেচিয়েল আৰম্ভ কৰিছোঁ আজি, আৰু আমি 12 তাৰিখৰ পৰা আমি কি কৰিম, সি ডেটৰ বিষয়ে আমি পঢ়িম। তো এতিয়া যি কি নহওক, আমি আসাম হিষ্ট্ৰী যিটো কৰিছোঁ এইটো কমপ্লিট মাৰাথন ভিডিঅ' হ'ব, আৰু য'ত ভিডিঅ'ৰ আপোনাৰ পাৰ্ট বাই পাৰ্ট দিয়া যাব, যিহেতু যদি মই দীঘলীয়া কৰোঁ বহুত বেছি তেতিয়া হয়তো আপোনালোকৰে অলপ বুজাত পাজোল লাগিব, যিহেতু এই এনেকুৱা টাইপৰ পদ্ধতিত আপোনালোকে অসম হিষ্ট্ৰী ক'তো পঢ়া নাই বা পঢ়িব পোৱা নাই, গতিকে সেইকাৰণে মই কম টাইমত যাতে আপোনালোকৰ এইখিনি ধুনীয়াকৈ হৈ যায় তাৰ বাবে মই আৰম্ভ কৰিম। গতিকে যিখন মই ৰেলগাড়ীৰ যাত্ৰা মই আৰম্ভ কৰিছোঁ, ৰেলগাড়ীৰ এই আগৰ মালগাড়ীৰ নিচিনা নহয়, যিটো মই বুলেট ট্ৰেইনৰ নিচিনা মই ষ্টাৰ্ট কৰিছোঁ 1901 চনৰ পৰা 2014লৈকে আমি আৰম্ভ কৰিম এই কোৰ্চ। গতিকে পলম নকৰি আপোনালোকে ভিডিঅ'টো চাই যাওক। তো পলম নকৰি মই আজি এতিয়া প্ৰথম আৰম্ভ কৰিছোঁ যে 1901 চন প্ৰথম মই দিছোঁ 1901 চন 1901 চনত কি কি হৈছিল আপোনালোকে জানেনে, 1901 চনত কি কি হৈছিল। তো 1901 চনত বহুতে হয়তো যিসকলে মানে কটন কলেজত পঢ়ি আহিছে, কটন কলেজৰ পৰা মাষ্টাৰ্ছ কৰিছে বা ডিগ্ৰী কৰিছে, গ্ৰেজুৱেশ্যন বা পঢ়ি আছিল, তোমালোকে পঢ়া কলেজখনে বনোৱা হৈছিল 1901 চনত কটন কলেজ, ঠিক আছে। আৰু ঠিক কেনেকৈ ডিগবৈ, নাম শুনিছা ডিগবৈ, তো ডিগবৈত কি হৈছিল যে প্ৰথম যি তৈলক্ষেত্ৰ, য'ত মানে প্ৰথম আমাৰ এছিয়াৰ ভিতৰতে প্ৰথম যিটো আমাৰ তেলৰ ইণ্ডাষ্ট্ৰী য'ত বনোৱা হৈছিল 1901 চনত। তো 1901 চনত প্ৰথম আমি ক'ব পাৰোঁ কি কি হ'ব পাৰে, লিখি ল'বা এইখিনি বস্তু। তো ইয়াতে প্ৰথমতে হ'ব যে এষ্টাব্লিছমেণ্ট অফ কটন কলেজ, আৰু ঠিক তেনেকৈ আমাৰ হৈছিল কি ডিগবৈ, আসাম অইল কোম্পানী বনোৱাইছিল, আসাম অইল কোম্পানী, ঠিক আছে। তো এইটো হ'ল 1901 চনৰ আমি ডিগবৈত যিটো আসাম অইল কোম্পানী আমি বনোৱা হৈছিল, তো সেই বিষয়ে আমি পঢ়িলোঁ। এতিয়া নেক্সট আহিব 1902 চন, 1902 চনত কি কি হৈছিল, 1901 চনত ইণ্ডিয়ান হিষ্ট্ৰীৰ কি হৈছিল কমেণ্ট কৰি ক'বা, মই ৰেডিঅ' দিম, ইণ্ডিয়ান হিষ্ট্ৰীও দিম। গতিকে 1902 চনত কি হৈছিল, 1902 চনত কি হ'ব পাৰে, 1902 চন লৰ্ড কাৰ্জনৰ নাম শুনিছা, এই যে বিখ্যাত এজন আছিল ব্ৰিটিছ কি আছিল, অফিচিয়েল আছিল লৰ্ড কাৰ্জন। তো লৰ্ড কাৰ্জনে কি কৰিছিল যে আমাৰ যেতিয়া বংগ আন্দোলন হৈছিল 1905 চন, সেই সময়ত তেওঁ যে বংগ এখন যে ছেপাৰেট কৰিছিল, ছেপাৰেশ্যন অফ বেংগল, সেই লৰ্ড কাৰ্জনৰ আছে বিশেষ ভূমিকা। আৰু তেওঁ কি কৰিছিল, সেই সময়ত কিছুমান এডুকেশ্যনেল পলিচিও লঞ্চ কৰিছিল, আৰু ঠিক তেনেকৈ এখন পলিচি লঞ্চ কৰিছিল, সেইখন হ'ল ইউনিভাৰ্চিটি, কি আছিল, ইউনিভাৰ্চিটি এডুকেশ্যন, ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন। তো এইখন তেওঁ লঞ্চ কৰে ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন, আৰু এইটো কিমান চনত কৰে, 1902 চন, আৰু কোনে কৰে, লৰ্ড কাৰ্জন। বানান ভুল নহয়, আখৰ বেয়া হৈছে, বানান হতাৰ এটা ভুল হ'ব পাৰে, তো হৈ যাব পাৰে, কিন্তু যিখিনি জ্ঞান দিম একদম পাৰ্ফেক্ট জ্ঞান দিম, আৰু যিখিনি একদম কোনো ধৰণৰ ফ্ৰী, মই সুধি আছে বহুতে কোৰ্চ কিবা ফ্ৰী মানে পে'মেণ্ট থকা কোৰ্চ আছে নেকি, কোনো পে'মেণ্ট নাই, আমাৰ চব ফ্ৰী, কাৰণ জ্ঞান দিয়াৰ নামত কোনো টকা পইচাৰ লেনদেন থাকিব নালাগে, দুখীয়া ল'ৰা ছোৱালী পঢ়িব আৰু এদিন মানুহ হ'ব। গতিকে 1902 চন লৰ্ড কাৰ্জন, ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন, আসাম এছ'চিয়েশ্যন কিমান চনত, 1903 চন, কোন আছিল, মানিক চন্দ্ৰ বৰুৱা আছিল ইয়াৰ ছেক্ৰেটাৰী। কোনো ধৰণৰ মোৰ PPT নাই, কোনো ধৰণৰ PDF কৰি মই বুজোৱা নাই বা কিতাপ লৈ কোনো ধৰণৰ কৰা নাই, যি দেখিছে বৰ্ডত দেখিছে আৰু যি কৈছোঁ মাথাৰে কৈছোঁ। আসাম এছ'চিয়েশ্যন 1903 চন, মানিক চন্দ্ৰ বৰুৱা আছিলে ছেক্ৰেটাৰী, তাৰ মাজতে হয়তো কিবা যদি মোৰ অলপ ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰি দিব, আগতীয়াকৈ কৈছোঁ, তো কমেণ্টত আপোনালোকে ক'ব, কাৰণ যিহেতু প্ৰথমবাৰৰ বাবে এনেকুৱা ধৰণৰ মই কাম কৰি আছোঁ ইউটিউব প্লেটফৰ্মত। গতিকে 1903 চনৰ মই কথাটো ক'লোৱে, এতিয়া 1904 চনত কি হ'ব পাৰে, 1904 চনত আপোনালোকে কওকচোন কি হ'ব পাৰে, 1904 চনত কি হ'ব পাৰে। 1905 চনততো আমি জানো যে আমাৰ যিটো অসমত যিটো আমাৰ স্বদেশী আন্দোলন ষ্টাৰ্ট, মানে বংগ বিভাজনক লৈ যিটো আমাৰ আন্দোলন ষ্টাৰ্ট হৈছিল, যিটো আমাৰ অম্বিকাগিৰি ৰায়চৌধুৰীয়ে যিটো নেতৃত্ব দিছিল, সেইটো কথা আমি জানো সকলোৱে, কিন্তু 1904 চনত কি হ'ব পাৰে, 1904 চনত কি হ'ব পাৰে,
1904 চনত কি হৈছিল ডিব্ৰুগড় আৰু চিত্তৰঞ্জনৰ মাজত ডিব্ৰুগড় আৰু চিত্তৰঞ্জনৰ মাজত প্ৰথম ৰেলগাড়ী চলিছিল আৰু এই ৰেলগাড়ী ডিব্ৰুগড়ৰ পৰা মাৰ কি হৈছিল যে ডিব্ৰুগড়ৰ পৰা প্ৰথম যেটো আমাৰ ৰেল লাইন ব্যৱস্থা হেতু 1881 চনত কৰা হয় এটো তোমালোকে চাব পাৰা আৰু ঠিক তেনেকৈ 1904 চনত ডিব্ৰুগড় আৰু চিত্তৰঞ্জনৰ মাজত প্ৰথম ৰেল লাইন ব্যৱস্থাটো মানে চলাচল হৈছিল বুলি আমি ক'ব পাৰো তো এটো বেছি ইম্পৰ্টেণ্ট নহয় গতিকে হেতু আমি 1904 চনটো আমি স্কিপ কৰি দিলোঁ এটো রেল লাইনের কথা ডিব্রুগড় আর চিত্তরঞ্জনের মাজত কি চলিছিল রেল লাইন রেলগাড়ি ডিব্রুগড় আর চিত্তরঞ্জন এখন বেলা হয়তো চিনি নাপাব পারে কিন্তু মাইকেতে কৈছো মাইকটো স্পষ্ট গতিকে এইটো হৈছিল ডিব্রুগড় আর চিত্তরঞ্জনের মাজত এই বিষয়ে হৈছিল তো এতিয়া যেটো মানে আমার এই বিষয়ে যেটো মই কলো যে 1901ৰ পৰা 1904 চনলৈকে যিসমূহ আমার ঘটনাবলী যিসমূহ আছে তো সেইসমূহৰ ভিতৰত যেটো আমার এতিয়া যদি কব যাওঁ যে স্বদেশী মুভমেন্টৰ কথা স্বদেশী মুভমেন্টৰ যদি কথা কোৱা যায় যে স্বদেশী মুভমেন্টৰ আমার অসমত মানে কোনে ৰিপ্ৰেজেন্ট কৰিছিল সেইটো আমাক বহুত দরকার হব তো 1905 চনত আমার কি হব স্বদেশী মুভমেন্ট স্টার্ট হব মানে কি হৈছিল যে বংগ বিভাজন হৈছিল না ইফালে বংগ বিভাজনৰ কাৰণে প্ৰস্তাৱ দাখিল কৰিছিল লর্ড কাৰ্জনে তো সেইটোৰ ওপৰত সৰ্বগতে মানে মেইনলি বেংগল আৰু বেংগলৰ কাষত যিখিনি ষ্টেটবিলাক আছে বিহাৰ উত্তৰ প্ৰদেশ বা আমাৰ অসম ঠিক তেনেকৈ যিখিনি আছে নৰ্থ ইষ্টাৰ্ণ ছাইড ষ্টেটবিলাক তো তাত সৰ্বতে আন্দোলন হৈছিল কাৰণ এইবিলাক প্ৰভিঞ্চ হিচাপত ভাগুৱাই দিয়া হৈছিল তো তেনেকুৱা ক্ষেত্ৰত কি হৈছিল যে আন্দোলন একদম জোৰদাৰ হৈছিল আৰু সেই সময়ত অম্বিকাগিৰি ৰায়চৌধুৰী আছিল এই স্বদেশী আন্দোলনৰ মূল নেতৃত্বত আছিল তেওঁ অসমক লিড কৰি স্বদেশী আন্দোলন কোন আছিল অম্বিকাগিৰি ৰায়চৌধুৰী এই অম্বিকাগিৰি ৰায়চৌধুৰী এখন বিখ্যাত কিতাপ আছে কিতাপখনৰ নামটো জানেনে বন্দেগী সন্দেৰে বুলি এখন কিতাপ আছে এইখন কিতাপৰ নামো আহে এইখন মানে লিখি ল'ব পাৰে আপোনালোকে নোট কৰি কেনে যে বন্দেগী সন্দেৰে যিখন কিতাপ সেইখন কিতাপ কোনে লিখিছিল অম্বিকাগিৰি ৰায়চৌধুৰী যে আৰু এটা আছিল যে অসম অসমীয়া সংৰক্ষণ সমিতি কিবা এনেকুৱা এটা আছিল অসম মহিলা সংৰক্ষণ সমিতি তো সেইটোৰো কোনে মানে নেতৃত্ব দিছিল প্ৰথমতে কোনে সেইটো মানে প্ৰতিষ্ঠা কৰিছিল তেওঁ হ'ব অম্বিকাগিৰি ৰায়চৌধুৰী তো অম্বিকাগিৰি ৰায়চৌধুৰীৰ ওপৰত কোৱেশ্যন আহে এছ আই কোৱেশ্যনতো আহিছিল তেতিয়ালৈকে প্ৰায়ভাগ কোৱেশ্যন দেখা যায় কাৰণ তেওঁ মেইনলি লিড লোৱা স্বদেশী আন্দোলনত গতিকে তেওঁৰ ওপৰত আহে অসম সংৰক্ষণী সভা নেকি তেনেকুৱা এটা মই পাহৰিলোঁ সভাটোৰ নাম কমেণ্ট কৰি জনাব মই আছাম ইয়াৰ বুকত মই এইটো পঢ়িছিলোঁ গতিকে বহুদিন চোৱা নাই আৰু যিহেতু এই ৰিজাল্টৰ আগত মই একো পঢ়াই নাছিলোঁ জাষ্ট মই আপোনালোকৰ বাবে এইখিনি অলপমান ভাবি চিন্তি কেনে মই এইবিলাক কৈ আছোঁ যিখিনি মই জানো আৰু তাৰ মাজতে যদি দুই এটা ভুলো যায় তো তেতিয়া মোক ক্ষমা কৰি দিব এতিয়া আহিল 1906 চন 1906 চনত এটা বিশেষ ঘটনা আছে 1906 চনত বিশেষ ঘটনা আছে কি হৈছিল 1906 চনত মুছলিম লীগৰ ফাউণ্ডেশ্যন মানে স্থাপন হৈছিল ইণ্ডিয়াত আৰু সেই মুছলিম লীগ ইণ্ডিয়াত যেতিয়া স্থাপন হয় যেনেকৈ আমাৰ কি হয় যে এতিয়া দেখিছেনে নাই যে যোনবিলাক ৰাজনৈতিক দল বা যোনবিলাক ধৰক কমিটি বা যোনবিলাক কিবা যি কি নহওক হা হয়নে নহয় তো আমাৰ কি কৰে পলিটিকেল পাৰ্টিবিলাক প্ৰথম ইণ্ডিয়াত খোলে এটা মানে পাৰ্টি খোলে নেক্সট কি কৰে তাৰপৰা কিছুমান মেম্বাৰ মানে তেওঁৰ তাৰ মুখপাত্ৰ যিবিলাক আহি অসমত এজন আহিব উত্তৰ প্ৰদেশৰ এজন যাব এই কোম্পানী যেনেকৈ নেটৱৰ্কিং বিজনেছ ঠিক তেনেকৈ এইবিলাকো তেনেকুৱা কৰে যে কি কৰে যে তোমালোকে ইয়াতে ৰিজনত কেইটামান লগ হৈ খোলা তোমালোকক প্ৰেচিডেণ্ট বনাই দিম তোমালোকে মোক কৰবা তোমাক কৰিবা এনেকৈ যিখিনি কাম কাজ ইয়াৰ নীতি আৰু আদৰ্শমতে যি টি কাম কাজ মুছলিম লীগৰ সেইমতে ইয়াতো কাম কৰে তো অসমত আছিল সেনেকুৱা এজন ব্যক্তি যিজনে মুছলিম লীগৰ হৈ কাম কৰিছিল তেওঁৰ নামটো কি এইটো কোৱেশ্যনটো আহে পৰীক্ষাত কিন্তু মেইনলি যিবিলাক গ্ৰেজুৱেট লেভেল পৰীক্ষা হয় অসম চৰকাৰৰ থাৰ্ড গ্ৰেড চাকৰিৰ সেইবিলাকত মেইনলি অহা দেখা যায় তেওঁৰ নামটো হ'ল আব্দুল মতিন চৌধুৰী আৰু তেওঁ কি কৰিছিল মুছলিম লীগৰ অসমত মুছলিম লীগৰ কি কৰিছিল অসমত তেওঁ নেতৃত্ব লৈছিল অসমত মুছলিম লীগৰ নেতৃত্ব লোৱা মানুহজন হ'ল আব্দুল মতিন চৌধুৰী 1906 চন ঠিক আছে তো 1906 চনৰ আমি কিছু কথা আমি পঢ়িলোঁ তো 1906 চনত কি হৈছিল যে আমাৰ মুছলিম লীগৰ যিটো ফাউণ্ডেশ্যন হৈছিল 1906 চনত এইটো হ'ল তাৰপাছত এতিয়া আমি চাম যে 1907 চনত কি হৈছিল ইন অসমত আমি ভাৰতত জানো সুৰাজ প্লেটৰ কথা তো অসমত আমাৰ কি হৈছিল
অসমত আমাৰ কি হৈছিল 1907 চনত জি পঢ়াই আছো কমপ্লিট মানে ডাটাবেস প্রশ্ন হয় কমপ্লিট ডাটাবেস আমাৰ স্টাডি অরিয়েন্টেড ম্যাটেরিয়াল হয় গটিকে হেই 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 অনুবাদে আপোনালোকৰ যে 1907 চনত কি হ'ব পাৰে আপোনালোক অলপ চিন্তা কৰি কওকচোন 1907 চনত আপোনালোকে জানে যে সুরত স্পিডৰ কথা কলো এতিয়া আমি কম যে 1908 চন যে খবর নাই গটিকে 1908 চনৰ ওপৰত মই কিছু কথা কওঁ তো 1908 চনত কি কি হ'ব পাৰে 1908 চনত কি হ'ব পাৰে 1908 চনত এটা ডাঙৰ বস্তু হৈছিল আপোনালোকে জানে যে অসমৰ বিখ্যাত এখন নেচনেল কি আছে অভয়াৰণ্য নেচনেল কি আছে ৰাষ্ট্ৰীয় উদ্যান আছে ঠিক আছে নেচনেল পার্ক আছে তো হেই নেচনেল পার্কখনৰ নাম কি কাজিৰঙা তো কাজিৰঙা কি হৈছিল যে প্ৰটেক্টেড এৰিয়া বুলি কাজিৰঙা যে প্ৰটেক্টেড এৰিয়া বুলি ঘোষণা কৰা হয় 1908 চনত আৰু হেই 1908 চনতে আমাৰ কি হৈছিল যে মানাস নেচনেল পার্কখনক মিগয়া বুলবন বুলি কোৱা হৈছিল কিন্তু আমাৰ কাজিৰঙাক হেই আমাৰ প্ৰটেক্টেড এৰিয়া বুলি ঘোষণা কৰা হৈছিল 1908 চনত তো এটো হল এটা ইম্পৰ্টেন্ট খবৰ তো 1908 চনত এইটো এটা বিশেষ তাৎপর্য আছে আৰু হেই আমাৰ এই 1908 চনত এই কামটো কৰা মানুহ গৰাকী কোন জানেনে 1908 চনত যে কাজিৰঙাক যে প্ৰটেক্টেড এৰিয়া বুলি ক'লে কোনে ক'লে এই সময়ত কেতিয়া কি হৈছিল যেতিয়া বংগত মানে আমাৰ ৱেষ্ট বেংগলত যেতিয়া তাৰ মানে একদম তুলপাৰ লাগিছিল ইফালে মাৰামাৰি ইফালে মানে সব ফালে গম পাইনে নাই যে ফালে আপোনাৰ সব ফালে একদম সেই ঘৰ জ্বলাই দিয়া মানে উৎপাত কৰা ব্ৰিটিছৰ বিৰুদ্ধে একদম ঢেৰ একদম মানে অশান্তি হ্যাঁ ব্রিটিশক মানে কি করবে লাঠি স্যার সবখিনি জি টি জি পারে হিল ডলায় জি হাতত থাকে সবখিনি এ করে তো এই ক্ষেত্র যেনে আমার প্রধানমন্ত্রী মোদি হোক বা আমার যেনে হিমন্ত বিশ্ব শর্মা স্যার তেওঁলোকক যেনে এসপিজি জওয়ান সকলে মানে প্রোটেকশন দি থাকে ঠিক তেনে সেই সময়ত যদি কোনোবা যদি এনেকুৱা এটা পলিটিক্যাল লিডার হোক বা যোন অফিসার হোক কিয় সেই এরিয়াটোত যদি বহুত মানে আউট অফ কন্ট্রোল হয়ে যায় মানে বহুত ডেঞ্জার হয়েছে তোর কারণে তেতিয়া তো বেলেগ ঠাইত পঠাই দিয়ে ঠিক তেনে সেই আমার ব্রিটিশে কি করেছিল এইবিল ব্রিটিশের পরা শিখা তো ব্রিটিশে সেই আমার লর্ড কার্জনক অসমত পঠাই দিছিল আর ব্রিটিশ লর্ড কার্জন অকলে অহা নাছিল তার লগত আছিল মেরি কার্জন লর্ড কার্জনের ওয়াইফ মেরি কার্জন আহিছিল আর মেরি কার্জন আর লর্ড কার্জনে দুইটাই এইবিলাক মানে ঠাইবিলাক ঘুরি ঘুরিছিল কাজিরঙা হোক বা আপোনালোকৰ হ'ব পাৰে আৰু বেলেগ বেলেগ ঠাই কাজিৰঙাৰ কথা আমি কিতাপত পাইছিলোঁ তো কাজিৰঙা যেতিয়া তেওঁলোকে যায় সেই সময়ত তাতে এই কিছুমান জীৱ জন্তু দেখিবলৈ সক্ষম হৈছিল হা কেতিয়া জীৱ জন্তু দেখিছিল আৰু দেখি তেওঁ কি কৰিলে যে এখন প্ৰটেক্টেড এৰিয়া বুলি ঘোষণা কৰি দিয়া তো সেইকাৰণে সেই সময়ত লৰ্ড কাৰ্জনৰ মানে বাবেহে কাজিৰঙাখনক প্ৰটেক্টেড এৰিয়া বুলি কোৱা হয় আৰু মেইনলি কিন্তু আমি ক'ব লাগিব যে লৰ্ড কাৰ্জনৰ ভূমিকা এই কাজিৰঙাখন আজি এনেকুৱা এটা বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হোৱাৰ ওপৰত কিন্তু তেওঁৰ এটা অৰিহণা আছে কাৰণ তেওঁ সেই সময়ত প্ৰথমে ডিস্কভাৰ কৰি এনেকুৱা এটা মানে কৰি থৈ গৈছিল যদিও তেওঁ বেয়া আছিল গতিকে যি কি নহওক লৰ্ড কাৰ্জনৰ কথা মই ক'লোঁ 1908 চনৰ কথা হ'ল এতিয়া আহিল আমাৰ 1909 চনত কি হ'ব পাৰে আৰু 1909 চনত মৰলে মিণ্টো ৰিফৰ্মছ হৈছিল আমাৰ সেই ক'ত ইণ্ডিয়াত মানে না 1908 চনত কি হৈছিল এইবিলাক পিছত কম ইণ্ডিয়ান হিষ্ট্ৰী পঢ়িলে এতিয়া বৰ্তমান অসম পঢ়িছোঁ তো 1909 চনত কি হ'ব পাৰে 1909 চনত আমাৰ এই বাহী আলোচনীৰ কথা জানে হ'ব সকলোৱে বাহী আলোচনী কোনে প্ৰকাশ কৰিছিল লক্ষ্মীনাথ বেজবৰুৱা আৰু বাহী আলোচনী কিমান চনত প্ৰকাশ হয় 1909 চনত প্ৰকাশ হয় বাহী আলোচনী কোনে প্ৰকাশ কৰিছিল লক্ষ্মীনাথ বেজবৰুৱা ক'ৰ পৰা প্ৰচাৰ হৈছিল এইটো জানেনে নাই ক'ৰ পৰা প্ৰকাশ হৈছিল বাহী আলোচনীখন আছামিজ মেগাজিন বাহী লক্ষ্মীনাথ বেজবৰুৱা তো এইটো এনচাৰ মোক লাগিব আৰু এইটো এনচাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন আহে এতিয়া কাৰণ বাহী আলোচনীৰ ফাউণ্ডাৰ লক্ষ্মীনাথ বেজবৰুৱা জানে 1909 চন সেইটোও জানে কিন্তু এইখন ক'ৰ পৰা পাব্লিছ হৈছিল গুৱাহাটী নে যোৰহাট নে ডিব্ৰুগড় নে তিনিচুকীয়া চাৰিটা অপশ্যন দিছোঁ চাৰিটা অপশ্যনৰ ভিতৰত কোনটো ৰাইট হ'ব কমেণ্ট কৰি জনাব এতিয়া নেক্সট আমি পঢ়িম 1910 চন 1910 চনত আমাৰ কি আছিল জানে 1910 চনত মই সিদ্ধা 1910 চনৰ কথা এটা কৈছিলোঁ 1910 চনত বৰপেটাৰ যিটো আতচবাজী কেন্দ্ৰ আছে বৰপেটাৰ জানে বৰপেটাত যিসকলে চাই আছে তাত যিটো আতচবাজী কেন্দ্ৰ মানে বোমাৰ য'ত মানে উদ্যোগ আছে সেই উদ্যোগটো ৰেজিষ্টাৰ হৈছিল হ্যাঁ সেই উদ্যোগটো রেজিস্টার হয়েছিল 1910 চনত আর 1910 চনৰ আরও কাহিনী আছে তো 1910 চনত যিখন মানে আমার আহম বন্ধু বলে এখন মেগাজিন আছে সেই মেগাজিনখন রিলিজ হয় কোরবা ডিব্রুগড়ের পৰা হ্যাঁ অসম বন্ধুর কথা বোধহয় এবার কোনবা এটা পরীক্ষাত মানে হয়তো জেল ওয়ার্ড এন্ড এক্সাইজৰ পরীক্ষাত মেবি আহি গৈছিল নেকি অসম বন্ধুৰ নে না অসম ছাত্ৰ সন্মিলনী ৰাইট অসম ছাত্ৰ সন্মিলনী ক'ৰ পৰা প্ৰতিষ্ঠা লাভ কৰিছিল সেইটো সবে জানে যে 1916 চন আৰু তাৰপিছত 1917ত আমাৰ সাহিত্যসভা আহে অসম সাহিত্যসভা তো 1916 চনত আমাৰ গুৱাহাটীৰ পৰা হৈছিল তো তাতে অপশ্যন আছিল যে গুৱাহাটী
Jorhat, Dibrugarh, aro kunuba eta jaga thaisil Tezpur. To ei sari khonar bitor kuntu right hobo. To gutei kita hoa jan lage karon hei amar amar Lakhmina Bezbura teoloke ekhin ekhon protista kore Assam chhatro sammeloni. Gutei hei amar jeto Lakhmina Bezbura beshi bhag manuhe bhabe geise je to Bezbura tete lage hoyto maybe teo hoy hi balore teo gutei teo hoyto amar Tezpur, Jorhat, Dibrugarh enuka thaide hobo. Eu Guwahati kiyo batibo. Kintu right answer to Guwahati hoy. To hei karone etu june june mane bhul kori ise teoloke janibo ba shuddho ise teoloke janibo. Assam chhatro sammelon kotha moi itu ahiba pisor ahim aro tike je tu 1910 sono kotha holo Assam bondhu aro Assam mihir ekhon ase Assam mihir hai 1911 ei khini bikha moi aro jodi detail lage Assam er upor holo lage re 1910 sonot Assam bondhu kotha hai Assam bondhu prothom mane ekhon newspaper mane tin hat dinia newspaper Assam bondhu to hei kon mane publish hoy korba Dibrugarh para aro hei kon un prokash hoisil kiman sonot 1910 sonot to Assam bondhu 1910 Assam Assam bondhu kiman sonot protista labh korisil 1910 sonot korba hoisil Dibrugarh para Assamis Assam tamane ekhon ekhon magazine hoy magazine bahi ami paisu ar thik tenake ekhon hol Assamis ekhon magazine hoy kintu ekhon apunalogor eta 7 din mure mure ekhon ulai aro newspaper te pore Assam bondhu enaka thori lobo pare je Assam bondhur kotha ahibo dare etia ami birat important bostu ha birat important bostu jitu apunalogor porikhat ahe aro prottek apunalogor jodi jike kitab sahe prottek jike kitra pore apunalogor MCQ ভার্সনত তাতে এই কোশ্চন পাব যত 1911 সন আহিব 1911 সন মানে এই জোহরাত টকলাইটি ইষ্টৰ কথা তো জোহরাত টকলাইটি ইষ্টৰ কথা আহিব 1911 সন আৰু আপোনালোকে জানে যে টি ইষ্ট কৰাতে জোহরাত জোহরাত জোহর আছে তাত জোহরাত টকলাইট টকলাই বুলি ঠাই কৰা ও গৈ বানাই তো যাব মন আছে বিলাক সাব মন আছে হিষ্টৰিকাল ঠাই তো 1911 সন জোহরাত টকলাই টি সেন্টার রিসার্চ সেন্টার বনুয়া হয় ঠিক তেনেকে আরো টাইম ইম্পর্টেন্ট আছে জেনে কা আপার সামর একটা ভাল খবর আছে 1911 ঠিক তেনেকে লোয়ার সামর একটা ভাল খবর মানে মানে হিস্ট্রির নাম দু আছে তো জিকিন হ গোয়ালপাড়া গোয়ালপাড়া পড়া কোনে কোনে সাইসে কমেন্ট করিবা তো আমার 1911 তো এই যেটা 1911 সনত সেন্সাস হৈছিল অসমত সেই সময়ত অসমৰ যে লোৱাৰ অসমৰ ভিতৰত কামৰূপখন আৰু কামৰূপ মানে গোটে কামৰূপ আমাৰ এইখিনি কামৰূপৰ আণ্ডাৰতে আছিল আৰু গোৱালপাৰা এখন ডাঙৰ ডিষ্ট্ৰিক্ট আছিল হেই পুৰণা ডিষ্ট্ৰিক্ট তো গোৱালপাৰাত কি আছিল যে অসমীয়া ল্যাংগুৱেজটো এটা মাইনৰিটি লেভেলত আছিল এই সময়ত কাৰণ কিয় আছিল এই সিচুয়েশ্বন আপোনালোকে যদি এতিয়াও গোৱালপাৰাৰ ফালে যায় তাত মানে কি অসমীয়া ভাষাতকৈ অলপ বেলেগ ভাষা কোৱা মানুহৰ সংখ্যা অলপ বেছি কারণ কি তাত কাখত মানে আমাৰ যেটো যেটো অসমৰ প্ৰায় হিমাতে এই ডিষ্ট্ৰিক্টখন অৱস্থিত প্ৰায় কাখত মানে বৰ্ডাৰ কাখত গটিকে এই গোৱালপাৰা আৰু ধৰক ওয়েষ্ট বেংগলখন মানে কাখত আছে ঠিক আছে ওয়েষ্ট বেংগল বৰ্ডাৰ কাখত আছে তো হেতু কাৰণে আগতে বহুত দীঘল ডাঙৰ ডিষ্ট্ৰিক্ট আছিল গোৱালপাৰা এটা আৰু সেপাৰেট হৈ এনেকুৱা হল চিৰাং বা আমাৰ বঙাইগাঁও এনেকে ডিফাৰেন্স হল ধুবুৰী এনেকে কিন্তু এই যেতিয়া মানে আমাৰ ওয়েষ্ট বেংগলৰ হেয়ত আছিল তেতিয়া এখন কি আছিল তাত বেহি বেঙ্গলী মানুহখিনিও আহে এয়ার মানুহখিনিও তাত যায় আৰু কতে তাত থকা যিখিনি কোচাৰ মানুহ আছে তেওঁলোকৰ অলপ ভাষাটোৰ সুতটো বেলেগ তাৰ গোৱালপৰীয়া কথাৰ সুতটো বেলেগ যেনেকৈ দীপালী বৰঠাকুৰৰ যেনেকৈ গোৱালপৰীয়া সংগীত বুলি কয় নহয় আমাৰ তো সেই গোৱালপৰীয়া সংগীতবিলাক আপোনালোকে শুনি চাব আৰু আমাৰ ইয়াতে সংগীতবিলাক শুনি চাব অলপ ডিফাৰেন্স আছে কটমাৰ কথা তো তেতিয়া কি হৈছিল যে তাত কিন্তু আসামিজ ল্যাংগুৱেজটো মই এটো মেইনলি এটো হিট যোৱা নাই মেইনলি মই কৈছোঁ যে আসামিজ ল্যাংগুৱেজটো তাত মাইনৰিটি পৰ্যায়ত আছিল একৰ্ণিটো লিটাৰেচাৰ 1911 এতিয়া আমি চাম 1912 সন 1912 সনত আমার কি হব পারে তো আপোনালোকে যি সকলে গোৱালপাৰা বিলং কৰিছে এই কথাটো জানে আগতে পঢ়িছিল তেওঁলোকে এই বস্তুটো কমেন্ট কৰি জনাব পাৰা যে এতিয়া আমি চাম 1912 কি হৈছিল 1912 কি হব পাৰে 1912 কি হব 1912 এখন কিতাপ এই যি মই দি আছো এনেকুৱা ধৰণৰ এখন কিতাপ কি আছিল এখন হিষ্ট্ৰি কিতাপ এখন অলপ টাইম দিছো হিষ্ট্ৰি কিতাপ ভাবক আৰু কবলৈ প্ৰয়োগ কৰক যিখন অসম আসাম সাহিত্য বুৰঞ্জী অসম সাহিত্য বুৰঞ্জী কাৰ হয় কিতাপখন অসম সাহিত্য আসাম সাহিত্যৰ
Buronji. এইখন কিতাপ মানে বনুয়া পাবলিশ হৈছিল 1912 চন আৰু 1912 চনত অসম সাহিত্য বুৰঞ্জী হয় ৰিলিজ আৰু হেই আমাৰ দেবেন্দ্ৰনাথ বেজবৰুৱাৰ আছিল এখন কিতাপ অসম সাহিত্যৰ বুৰঞ্জী হয় লঞ্চ 1912 আৰু কোনে লেখনা কৰিছিল এখন কোনে ৰচনা কৰিছিল দেবেন্দ্ৰনাথ বেজবৰুৱা 1912 চনত এখন কিতাপ মানে তেওঁ প্ৰকাশ কৰে তো 1912 চনত কি হৈছিল যে অসম সাহিত্যৰ বুৰঞ্জী দেবেন্দ্ৰনাথ বেজবৰুৱা লিখিলু লিখিলবা দেবেন্দ্ৰ Nat Debendra Bezbura Aham Haita Buranji Next it is Hill Unisaterason Unisaterasonot mainly key is Unisaterason Zetami Munisa Barabulu Ahomia Haita Buranji Buru Debendra Bezbura Teta Publisher Unisaterasonot Potima Honigor Sondra Gomar Agorola To Sondra Gomar Agorola He Potima Namor Gita Ponto Likisil Aro He Babeto Potima Honigor Buliguaha Potima published by Sondra Gomar Agorola ঠিক আছে 1913 চনত কি হৈছিল যে প্ৰতিমাৰ খনিগৰ যে প্ৰতিমাৰ খনিগৰ বুলি এটা নাম চন্দ্ৰকুমাৰ গলা কাকুৱা হয় এটো আহিব পাৰে তো প্ৰতিমাখন লঞ্চ হয় সেই সময়ত 1913 আৰু লিখিছিল কোনে চন্দ্ৰকুমাৰ আগৰলা পাবলিশ বাই চন্দ্ৰকুমাৰ আগৰলা তো এতিয়া আমি চাম 1914 চনত অসমৰ বিষয় হিষ্ট্ৰিমান বিষয় কোক নাই তো আমি ডাইৰেক্টলি এটা জাপ মাৰিম 1915 1915 কি হৈছিল 1915 বুৰমা অইল কোম্পানি লঞ্চ কৰা হয় বুৰমা Oil company. Burma oil company launch kora hai kot Upper Assam. Ejak location tu moi janai kintu tumalake jana jodi comment kori diba Burma oil company tu establish hoy kot Upper Assam hoy 1915 son to etu hol apunalokor important eta khobor otike etu apunalake jodi gom paise likhi lobo pare beshi important noy to eta holo moi di disu unti aibo amar 1916 son ki jil mo alobagoto koisilu 1916 to yate geisil Assam Satra Hanmiloni Assam Satra Hanmiloni Kaya korisil by Lakshminath Bezbarua Handwriting bahut baya Aro amar speedot kori aisu Aro Kot Guwahati Location Guwahati Guwahati bara publish Assam Satra Hanmiloni Lakshminath Bezbarua kot korisil Guwahatit 1916 son etu porikha rahi goise apunalokor jitu sub inspector porikha ba jail warden assistant jailor ji ki porikha batisil ahom sarkare result dile je recently kune kune pass korise janaba tat ei question aisil location kot asil kor bara eto foundation hoy Guwahati to etu hol eta important khobor etia ami sam 1917 son jitu apunalake jane protham haitto aba sabhapati kun asil শিৱসাগৰত যে হৈছে প্ৰথম সাহিত্য সভা অসম সাহিত্য সভা প্ৰথম হয় অগত অনুষ্ঠিত অসম সাহিত্য সভা পদ্মনাথ গোহাঁই বৰুৱা অসম সাহিত্য সভা ক'ত আছিল লোকেশ্যন হ'ল শিৱসাগৰ পাৰিলে এই শিৱসাগৰৰ কোনখিনি জেগা দিছিল সেইটো কিন্তু জানিব ট্ৰাই কৰিব আৰু মই নাজানো কমেণ্ট কৰি দিব আপোনালোকে গতিকে শিৱসাগৰৰ কোনখিনি ঠাই দিছিল এইটো অসম সাহিত্য সভা আৰু ইয়াৰ প্ৰথম প্ৰেচিডেণ্ট ফাউণ্ডাৰ প্ৰেচিডেণ্ট আছিল কোন পদ্মনাথ গোহাঁই বৰুৱা বহুত ইম্পৰ্টেণ্ট পদ্মনাথ গোহাঁই বৰুৱা আৰু ইয়াতে এখন যেতিয়া হৈছিল মানে 1917 চনত যেতিয়া আমাৰ পদ্মনাথ গোহাঁই বৰুৱা আছিল প্ৰেচিডেণ্ট সেই সময়ত চেক্ৰেটাৰী কোন আছিল কমেণ্ট কৰি জনাব আৰু মই কৈ দিছোঁ সেইটো নামটো
মই আপোনালোকৰ কমেন্টত মই এটো বিচাৰো নামটো আৰু মই গটেখিনি কৈ দিলে নহব আপোনালোকৰ অলপ ব্রেইন খাটাব লাগিব তো মই প্রেসিডেন্টৰ নাম কৈ দিলো পদ্মনাথ গোহাই বৰুৱা ঠিক তেনেকে আমি এটো শিবহাগৰত অনুষ্ঠিত হৈছিল 1917 চনত অসম সাহিত্য সভা আৰু ইয়াৰ যেটো মানে অফিচ অফিচ হেমত অনুষ্ঠিত অফিচ স্পট আছিল ইয়াৰ অফিচটো হল যোৰহাট যোৰহাটৰ অফিচ আছে আমাৰ অসম সাহিত্য সভা অফিসটো খুলিব পারে অফিসটো মেইন যেটো অফিস তেলগৰ এই অসম সাহিত্যৰ অফিসটো আমাৰ কোড আছে সেজৰ হাতত আছে পদ্মনাথ গোহাই বৰুৱা আছিল ফাউণ্ডাৰ প্ৰেসিডেন্ট আৰু কোন আছিল আমাৰ সেই সময়ত সেক্রেটারি সেক্রেটারি জনে পিছত সাহিত্যৰ সভাপতি হৈছিল গতিকে কমেন্ট কৰি জনাব এটা আহিল 1918 চন বহুত ইম্পৰটেন্ট মালস অসমত লিখি দো ফুল হ'ব পাৰে মালস হেমচন্দ্র বেজবৰুৱা ভাই হেমচন্দ্র বেজবৰুৱা এখন হল এখন ছুটি ছুটি কবিতা এখন মানে পুথি ছুটি পুথি তেওঁটিকে হেমচন্দ্র বেজবৰুৱাৰ হেমচন্দ্র বেজবৰুৱাৰ এখন হল মালস আৰু প্ৰিয়তমাৰ ছুটি হল এটা কবিতা ছুটি কবিতা যিখন সনেট পম আৰু সনেট বুক এখন হল সনেট বুক হল ছুটি কাৰণে কি বুলি বলা ভুল হল ঠিক আছে যিকি নহওক সনেট বুক হল মালস হেমচন্দ্র বেজবৰুৱা আৰু যিখন আমাৰ সনেট পুথি সনেট আমাৰ কবিতা সনেট কবিতা সেইটো নামটো হল কি প্ৰিয়তমাৰ চিঠিখন কোনে লঞ্চ কৰিছিল আপোনালোকে জানে প্ৰিয়তমাৰ চিঠি এইটো হল হেমচন্দ্র বেজবৰুৱা আৰু তেওঁ হল হেমচন্দ্র গোস্বামী তুমি কি লিখিছিল প্ৰিয়তমাৰ চিঠি প্ৰিয়তমাৰ চিঠি তো প্ৰিয়তমাৰ চিঠি শুনি কেনে কিন্তু আপোনালোকে এনেকুৱা নহ'ব যে অৱশ্যে এইটো মই এটা ট্ৰিক দি দিওঁ হা এইটো বহুত ইম্পৰ্টেণ্ট মানে টপিক প্ৰিয়তমাৰ চিঠি মানে কি হৈছিল সেইমত সনেট পুথিখন আহিছিল মালস ঠিক আছে আৰু সনেট পম আহিছিল কি প্ৰিয়তমাৰ চিঠি মানে হেমচন্দ্ৰ গোস্বামীয়ে মানে কি আছিল যে বহুত মানে প্ৰেমিক আছিল মানুহজন ৰোমান্টিক আছিল তো হেমচন্দ্ৰ গোস্বামী কি কৰিল যে যেতিয়া আমাৰ এই কিতাপখন মালসখন যেতিয়া হেমচন্দ্ৰ কি আমাৰ হেমচন্দ্ৰ বেজবৰুৱা হেমচন্দ্ৰ বেজবৰুৱা যেতিয়া মানে এইখন কিতাপখন আনে তেতিয়া তেওঁ এই তাতেই এইখন এইটো মানে যিটো পয়েট মানে সনেট যিটো প্ৰিয়তমাৰ চিঠি যিটো সনেট পয়েট এইটো তাত পাব্লিছ হৈছিল আৰু এই পাব্লিছ কৰাৰ ক্ষেত্ৰত হেমচন্দ্ৰ গোস্বামী হেমচন্দ্ৰ বেজবৰুৱাই তাৰমানে এই গোস্বামীক কৈছিল যে হেমচন্দ্ৰ চৰি চৰি মই এইটো হেমচন্দ্ৰ নহয় হিতেশ্বৰ হয় হিতেশ্বৰ তলতো হেমচন্দ্ৰ গোস্বামী আৰু তল ওপৰতো হিতেশ্বৰ বৰবৰুৱা মানে মোৰ একে যেন লাগে মই এই ট্ৰিকত মনত থাকোঁ যে সববিলাক বস্তু এইকাৰণে মোৰ অলপ হেৰি হয় হিতেশ্বৰ বৰবৰুৱা তো হিতেশ্বৰ বৰবৰুৱাই যেতিয়া মালস লিখে 1918 চনত তেতিয়া তেওঁ কি কয় যে হেমচন্দ্ৰ গোস্বামীক এটা অনুৰোধ জনায় যে তুমি ইমান মানে কবি মানুহ তুমি ইমান মানে ৰোমান্টিক মানুহ তুমি এটা কবিতা লিখা তো তেতিয়া কি কৰিলে যে হেমচন্দ্ৰ গোস্বামীয়ে হিতেশ্বৰ বৰবৰুৱা মানে খুব প্ৰিয় আছিল খুব প্ৰিয় বন্ধু আছিল গতিকে সেই প্ৰিয় বন্ধুৰ কাৰণে প্ৰিয়তমাৰ চিঠি লিখিলে প্ৰিয়তমাৰ চিঠি মই দি দিলোঁ মানে সনেট পম যদি আহে প্ৰিয়তমাৰ চিঠি হেমচন্দ্ৰ গোস্বামী আৰু সনেট পুথি আহিলে মালস হিতেশ্বৰ বৰবৰুৱা ঠিক আছে তো এতিয়া আমি চাম কি চাম এতিয়া আমি চাম 1919 চনত কি আছিল 1919 চনত আমাৰ জালিয়ানাবাগৰ হত্যাকাণ্ড হৈছিল এনে নহয় 1919 চনত আমাৰ সত্যাগ্ৰহ হৈছিল খেদা সত্যাগ্ৰহ আৰু এনেকৈ আমাৰ মহাত্মা গান্ধীৰ বহুকেইটা ইয়াৰ ওপৰত আছে তো এতিয়া 1919 চনৰ বিষয়ে আমাৰ ইয়াতে মানে আমাৰ আজি যিখিনি পঢ়িম 1919 চন বা 1920 চনত ইমান বিশেষকৈ একো নাই তো আমি ক'ব পাৰোঁ যে 1920 চনত প্ৰায় আমাৰ কংগ্ৰেছখন মানে কি হৈ আছিল যে কংগ্ৰেছ ছেট আপ হ'ব অসমত আৰু মানে হা কংগ্ৰেছ ছেট আপ হ'ব মহাত্মা গান্ধীও আহিব লাহে লাহে গতিকে ইয়াৰ ওপৰত মানে কিছু চিন্তা চৰ্চা হৈ আছিল কাৰণ সেই সময়ত নাগপুৰ ছেচন হৈছিল আৰু নাগপুৰ ছেচনত আমাৰ ইয়াৰ পৰা নবীন চন্দ্ৰ বৰদলৈ তেওঁলোক গৈছিল আৰু যোৱাৰ পাছত তাতে মানে কি এই বিষয়ে আলোচনা হৈছিল যে অসমত আমাৰ কংগ্ৰেছ লাগে অসমতো এই বিষয়ে আন্দোলন হ'ব লাগে
তো তেতিয়া কি হিজল যে 1920 চনৰ পাছত লাষ্টৰ বিনে আমাৰ 1921 চনত কি করিলে মহাত্মা গান্ধী ভিজিট করিলে অসমত আর মহাত্মা গান্ধী অসমত ভিজিট কৰে চাৰিবাৰ এবাৰ হল 1921 1926 1927 1930 1931 1936 তাছ 1941 1944 1946 প্রথমতে কোট সভা পাতিছিল আমাৰ ধুবুৰীত সভা পাতিছিল ঠিক আছে ধুবুৰীত আহিছিল প্রথমতে ধুবুৰীত আহি কেনে তাৰপৰা সৰি মৰটো অলপমান মিষ্টি হৈ গ'ল বয়ান হ'ব 1921 চনত তেও প্রথমতে আমাৰ শিলচৰত গৈ পায় গোলকঞ্জ যে আছে তাতে গৈ পায় তাতে এখন তেও মিটিং পাতিছিল ডাঙৰ তো মিটিং পাতি তাত কি কৰিছিল যে তাৰ পিছত তেও আহি কেনে আমাৰ অসমত কংগ্ৰেছ পাৰ্টিটো আমাৰ ফৰ্ম কৰে হে হমত ঠিক আছে আমাৰ কংগ্ৰেছ পাৰ্টি অসমত ফৰ্ম কৰে আৰু হে তাতে কি হৈছিল যে কুলধৰ চলিহা গোবিনদ বৰদলৈ তেওঁলোক ডাঙৰ ডাঙৰ যে হল নেতা আছিল কংগ্ৰেছৰ তেওঁলোক তাত হে মানে হে কমিটিখনত মানে প্ৰেজেন্ট আছিল বা হে কমিটিখন তেওঁলোকে বনাইছিল তাত প্ৰেসিডেন্ট ইটা কোন আছিল হেতু বনা যা আপোনালোকে কমেন্ট কৰি দিব কুলধৰ চলিহা নে নবীন শৰণ বৰদলৈ নে গোবিনদ বৰদলৈ নে কোন আছিল তো আপোনালোকে কমেন্ট কৰি জনাব 1921 চনত অসমৰ ফাউণ্ডিং প্ৰেসিডেন্ট কংগ্ৰেছৰ তো 1921 চনৰ এইখিনি আমি কিছু কথা আমি চালো 1921 চনৰ কংগ্ৰেছটো মেইনলি আহে আৰু এটো আপোনালোকে জানে সবে আৰু এতিয়া আমি চাম যেটো 1922 চন আমি 1908 চনত আমি পঢ়িছিলোঁ কি যে কাজিৰঙা আমাৰ প্ৰটেক্টেড এৰিয়া বুলি লৰ্ড কাৰ্জন ঘোষণা কৰে এতিয়া 1922 চনত কি হ'ব ইণ্টাৰেষ্টিং পইণ্ট 1922 চনত আমাৰ অসমৰ যিটো কি আছে যে মানাস নেশ্যনেল পাৰ্ক সেইখনক প্ৰটেক্টেড এৰিয়া বুলি ঘোষণা কৰা হয় ঠিক আছে 1922 চনত মানাসক প্ৰটেক্টেড এৰিয়া বুলি ঘোষণা কৰা হয় আৰু তাত জীৱ জন্তুৰ বিষয়ে মানে তেতিয়া গম পাই সবে আৰু গম পাই কেনে তাত সেইখন প্ৰটেক্টেড এৰিয়া তাত কোনো ধৰণৰ মানে অবৈধ কাম কৰিব নোৱাৰিব বা গছ কাটিব নোৱাৰিব বিনা পাৰ্মিশ্যনত বা কোনো তাতে মানে কি জন্তু নিহত কৰিব মানে এটাক কৰিব নোৱাৰিব তো এইটো আছিল 1922 চনৰ কাহিনী এতিয়া আমি 1923 1924 আৰু 1925 চনলৈকে আজি পঢ়িম তাৰপিছত বাকীখিনি আপোনালোকক আৰু নেক্সট বুজাই দিম নেক্সট আমি এতিয়া চাম কি 1924 চনত 1923 চনত ইমান বৰ বিশেষ একো নাই 1924 চনটো ইম্পৰ্টেণ্ট নহয় 1925 খুবেই ইম্পৰ্টেণ্ট কিয়নো ইয়াতে আপোনালোকে জানে যে যিটো আমাৰ দেশলৈ খাতি থাকে যে আমাৰ মেচ বক্স যে থাকে সেই মেচ বক্সৰ ইণ্ডাষ্ট্ৰি ক'ত আছে সুধে তো মেচ বক্সৰ ইণ্ডাষ্ট্ৰি আছে ধুবুৰীত আৰু সেই মেচ বক্সৰ ইণ্ডাষ্ট্ৰিটো আমাৰ বনাইছিল মানে সেই আমাৰ ফাউণ্ডেশ্যন হৈছিল বা এষ্টাব্লিছমেণ্ট 1925 চন ক'ত হৈছিল ধুবুৰীৰ পৰা যোনে যোনে বিলং কৰি আছে কমেণ্ট কৰি দিবা এটা ভাল লাগিব তো ধুবুৰীত কি হৈছিল যে প্ৰথম এই মেচ বক্স ফেক্টৰি বনোৱা হৈছিল মানে ডেছলাৰ মানে বাকচটো ডেছলাই মানে বনোৱা ইণ্ডাষ্ট্ৰি 1925 চন আৰু সেই আমাৰ যতীন্দ্ৰনাথ দুৱৰাই কি কৰিছিল অমৰ তীৰ্থখনো লিখিছিল যিখন ধ্ৰুবেদৰ অমৰ কি এইখন নাম কি আছিল মই পাহৰিলোঁ তো যতীন্দ্ৰনাথ যি নেকি নহওক যতীন্দ্ৰনাথ দ্বাৰা অমৰ তীৰ্থ 1925 চনতে প্ৰকাশ পায় আৰু 1925 চনত ধুবুৰীত মেচ বক্স ফেক্টৰীটো বনোৱা হয় গতিকে এইটো বহুত ইম্পৰ্টেণ্ট গতিকে আজি মই 1901 চনৰ পৰা 1925 চনলৈকে বুজালোঁ 1901 চনৰ পৰা 1925 চনলৈকে তো আমি এটা ওৱান লাইনাৰ ৰিভিজন হিচাপে দিওঁ লাষ্ট ক্লাছ লাষ্টত মানে এইটো লাষ্টত আপোনালোকে বা চাওক 1901 চনত কি হৈছিল আমি কটন কলেজৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ য'ত ডিগবৰ কথা আহিছিল ডিগবৰ যিটো আছাম অইল কোম্পানী 1902 চনত আমি কি কৰিছিলোঁ যে লৰ্ড কাৰ্জনৰ ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যনৰ কথা কৈছিলোঁ ঠিক আছে তো 1903 চনত আছাম এছ'চিয়েশ্যনৰ কথা আমি চালোঁ 1904 চনত ডিব্ৰুগড়ৰ পৰা চিত্তৰঞ্জনলৈকে ৰেলগাড়ী চলিছিল প্ৰথম আৰু 1881 চনত ডিব্ৰুগড়ৰ পৰা মাৰ্কেটলৈকে আছাম ৰেলৱে এণ্ড ট্ৰেডিং কোম্পানী বনোৱা হয় ঠিক তেনেকৈ 1905 চনত কি হৈছিল আমাৰ স্বদেশী মুভমেণ্টৰ অম্বিকা ৰায়চৌধুৰী নেতৃত্বত 1906 চনত মুছলিম লীগ আব্দুল মতিন চৌধুৰী 1907 চনত আমাৰ সুৰজপ্ৰীত এইটো ইমান নাহে গতিকে ঠিক তেনেকৈ আমাৰ 1908 চনত আৰু কি হৈছিল 1908 চনত আমাৰ মেইনলি যিখন 1908 চনত আৰু এটা আছিল ঠিক আছে 1908 চনত মই অলপ হেৰি হৈ গ'ল
Aro khomar ahi amar kongres aro jikhon komite ikhon phalkoi apuni alara establish koro to 1921 sonot bhanbandi phas khomar ahi tar deda teo kongres jitu amar te form kori de aro tar president thake secretary thake tenu thake to 1921 or pasot amar 19 aro jodi akbaro to tete hole ami akbaribo lagibo কনভার্ট করে জটনার দ্বারা অমর ডেটা বনাইছিল তো আজি এইখিনি আছিল ভিডিও গটিকে সাবস্ক্রাইব কৰি দিবা যেহকলে নতুন কৈ চাই আছে চ্যানেলটো আৰু শেয়ার কৰি দিবা যাতে এই এপিসোড আমি আগবঢ়াই মাৰে 1926 ৰ পৰা যেতিয়া পাণ্ডুত মহাত্মা গান্ধী আহিব আৰু ইয়াতে কি কৰিবা যে প্ৰথমবাৰৰ বাবে আমাৰ কংগ্ৰেছৰ এখন অধিবেশন হ'ব যেটো 41তম অধিবেশন আৰু ইয়াত কি কি ঘটনা আছে বা ইয়াৰ পৰৱৰ্তী সময়ত 1927 28 29 examine asam baki kono channel ta apnake enuka dhoronor classes na pai gotike polom na bhai subscribe kori dok channel tu aro share kori dewa video mo dhonnobad.